নমস্কাৰ, সুপ্ৰভাত সকলোলৈকে। সকলোৰে দিনটো শুভ হওক, মনে বিচৰা ধৰণে সুখ আৰু আনন্দৰে উপচি পৰক, ইয়াকে কামনা কৰি আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ দিনটোৰ তাৎপৰ্য। আজি ছেপ্টেম্বৰ মাহৰ 28 তাৰিখ, বৃহস্পতিবাৰ, 2023 বৰ্ষ, আৰু অসমীয়া লেখেৰে আহিন মাহৰ 10 তাৰিখ, 1945 হওক। আজিৰ দিনটোৰ বিশেষ তাৎপৰ্য এয়ে যে আজি বিশ্ব জলাতংক দিৱস। জলাতংক ৰোগৰ কাৰণ আৰু তাৰ প্ৰতিষেধক চিটা আৱিষ্কাৰ কৰোঁতে ফৰাচী বিজ্ঞানী লুই পেষ্টিয়ৰ আজিৰ দিনটোতেই 1895 চনত মৃত্যু হৈছিল। আৰু আজিৰ দিনটো তেওঁৰ সোঁৱৰণত এই দিৱস পালন কৰা হয়। এই দিৱসত এই ৰোগৰ ভয়াৱহতা আৰু ইয়াৰ প্ৰতিকাৰ সম্পৰ্কে সজাগতা সৃষ্টি কৰা হয়। আজিৰ দিনটোৰ আন এটা বিশেষ তাৎপৰ্য হ'ল যে আজি বিশ্ব তথ্য জনাৰ অধিকাৰ দিৱস। বিশ্ব ক্ষুধাৰ পৰা মুক্তি দিৱস হিচাপেও আজিৰ দিনটো অৰ্থাৎ 28 ছেপ্টেম্বৰ দিনটো পালন কৰা হয়। এতিয়া আহিছোঁ আজিৰ দিনটোৰ শুভবাৰ্তালৈ। এদিন মানুহে আপুনি কোৱা কথা পাহৰি যাব পাৰে, এদিন মানুহে আপুনি কৰা কাম পাহৰি যাব পাৰে, কিন্তু আপুনি তেওঁলোকক দিয়া অনুভৱক কোনেও নাপাহৰে। ধন্যবাদ।